Hello everyone, welcome to Assam Porikhya Pro. আজি আমি অসম পৰীক্ষা প্ৰত প্ৰথমবাৰৰ বাবে এটা টপিক লৈ আহিছো সেইটো হৈছে দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেল এণ্ড দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেল টপিকটো আমি কিয় কাৰণে লৈ আহিছো কাৰণ আমি কেইদিনমানৰ আগতে দেখিছিলো এটা আৰ্টিকেল সেই আৰ্টিকেলটো হৈছে আসাম ট্ৰিবিউনৰ এণ্ড তাত কৈছিলে যে থাৰ্ড টাইমৰ কাৰণে কি হৈছিলে দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেল হৈছে ঠিক আছে এণ্ড ইট ৱাজ বিন অৰ্গেনাইজড বাই মিছিং অট'নমাছ কাউন্সিল চ' এতিয়া আমি চাওঁ আহক এই দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেলৰ টপিকটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় ৱাই দিছ টপিক ইজ ইম্পৰ্টেণ্ট কাৰণ আজিকালি আমি দেখিছোঁ যে ইণ্ডিজিনিয়াছ কমিউনিটিজবিলাকৰ যিখিনি মানে তেওঁলোকৰ যিখিনি ফেষ্টিভেল আছে সেইখিনি লাহে লাহে মানে ডিছএপিয়াৰ হৈ গৈ আছে চ' ডিছএপিয়াৰ হৈ যোৱাৰ কাৰণে কি হৈছে তাৰ কাৰণে এৱেৰনেছ স্প্ৰেড কৰিবলগীয়া হৈছে ঠিক আছে চ' এইখিনি বচাই ৰাখিব লাগে এণ্ড ইয়াৰ ওপৰত কুৱেশ্যনছ আমি অহা যেন দেখিব পাৰোঁ লাইক ADRE এক্সাম হওক লাগিলে আসাম পুলিচ এক্সাম হওক বা গুৱাহাটী হাইকোৰ্টৰ এক্সাম হওক DME আফটাৰ ডেট APSC পতা বিভিন্ন ধৰণৰ ডিপাৰ্টমেণ্টেল এক্সামসমূহ হওক বা গ্ৰেড 3 আৰু গ্ৰেড 4 এক্সামছ হওক লাগিলে এইটো আসাম কালচাৰৰ টপিক হয় ঠিক আছে এইটো আমি কাৰেণ্ট এফেয়াৰ্ছত ইনক্লুড কৰিব পাৰোঁ এণ্ড এতিয়া আমি চাওঁ আহক ইয়াৰ ওপৰত চ' দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেল যিটো হয় এইটো এইবাৰ অৰ্গেনাইজ কৰিছিলে মিছিং অট'নমাছ কাউন্সিলে ঠিক আছে চ' ইট ইজ অলছ' নন এজ দুলুং সুবনশ্ৰী মহোৎসৱ অ'কে ইট ইজ এ ভাইব্ৰেণ্ট এনুৱেল ইভেণ্ট উইচ ইজ হেল্ড ইন দ্য লখিমপুৰ ডিষ্ট্ৰিক্ট অফ আছাম চ' অসমৰ লখিমপুৰ ডিষ্ট্ৰিক্টত পতা যায় এণ্ড ইট টেক্স প্লেচ ইন দুলুং ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া চ' দুলুং ৰিজাৰ্ভ ফৰেষ্ট এৰিয়া যিটো আছে তাত পতা যায় এণ্ড এই দুলুং ৰিজাৰ্ভ ফৰেষ্ট এৰিয়াটো ক'ত আছে অসম অৰুণাচল প্ৰদেশ বৰ্ডাৰত আছে ঠিক আছে চ' নেক্সট ইয়াত কি কৈছে দ্য festival is primarily organized by Missing Autonomous Council okay with significant support from local communities or সহায়ত মিছিং অট'নমাছ কাউন্সিলে এই ফেষ্টিভেলটো অৰ্গেনাইজ কৰিছিলে ইয়াত বিভিন্ন ধৰণৰ কালচাৰেল ইভেণ্ট হৈছিলে ঠিক আছে চ' লগতে বহুত মানে লাইক ইকো কনজাৰ্ভেশ্যনৰ ওপৰত কিছুমান ইভেণ্ট হৈছিলে ঠিক আছে আফটাৰ ডেট এডভেঞ্চাৰ ইভেণ্ট হৈছিলে আৰ্ট এণ্ড হেৰিটেজৰ ওপৰত হৈছিলে কালচাৰেল শ্ব'জ হৈছিলে চ' ইয়াৰ মেইন দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেলৰ যিটো মেইন মানে মিছন হৈছে সেইটো টু প্ৰম'ট ইক' টুৰিজিম টু ৰেইজ এৱেৰনেছ কিহৰ কাৰণে এনভাইৰমেণ্টেল কনজাৰ্ভেশ্যনৰ ওপৰত এৱেৰনেছ ৰেইজ কৰিবৰ কাৰণে এণ্ড লগতে যিটো কালচাৰেল হেৰিটেজ আছে সেই ইণ্ডিজিনিয়াছ কমিউনিটিৰ কালচাৰেল হেৰিটেজটো শ্ব'কেছ কৰিবলৈ ঠিক আছে চ' ইয়াত কি কৈছে ইট মেইনলি ফ'কাছেছ অন প্ৰটেক্টিং সুবনশ্ৰী ৰিভাৰ ইক'চিষ্টেম এণ্ড দ্য দুলুং ৰিজাৰ্ভ ফৰেষ্ট উইচ ইজ হোম টু ৰেয়াৰ ফ্ল'ৰা লাইক মেডিচিনেল প্লেণ্ট চ' দুলুং ৰিজাৰ্ভ ফৰেষ্টত এটা মেডিচিনেল প্লেণ্ট পোৱা যায় সেইটো হৈছে চিয়া নাহৰ ঠিক আছে চ' এই চিয়া নাহৰটো কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয় চিয়াৰ নাহৰটো ইম্পৰ্টেণ্ট হয় এইটো এটা মেডিচিনৰ নিচিনা এক্ট কৰে ঠিক আছে এইটো হৈছে এটা মেডিচিনেল প্লাণ্ট ঠিক আছে নেক্সট হৈছে যে এডভেঞ্চাৰ এক্টিভিটিজ কিছুমান হৈছিলে লাইক ৰিভাৰ ৰাফটিং ঠিক আছে ট্ৰেকিং এলিফেণ্ট এণ্ড জীপ চাফাৰীজ হৈছিলে কেম্পিং হৈছিলে ঠিক আছে ৰিভাৰ ৰাফটিং হৈছিলে সুবনশ্ৰী ৰিভাৰত অ'কে আফটাৰ ডেট কালচাৰেল শ্ব'কেছ হৈছিলে কালচাৰেল শ্ব'কেছ মানে কিহত হৈছিলে তাত কিছুমান ইভেণ্টছ হৈছিলে যিখিনি ট্ৰেডিশ্যনেল ফল্ক ডান্স হওক মিউজিক হওক তাৰ ওপৰত মানে হেৰি হৈছিলে ঠিক আছে এটা কালচাৰেল ইভেণ্ট হৈছিলে এণ্ড তাত কি হৈছিলে বেচিকেলি ডান্স পাৰফৰ্মেঞ্চ হৈছিলে কোনটো কালচাৰৰ সেইটো হৈছে আলি আই লিগাং ঠিক আছে আলি আই লিগাঙৰ ডান্স পাৰফৰ্মেঞ্চ হৈছিলে এণ্ড আৰ্ট এণ্ড হেৰিটেজৰ ওপৰত তাত কি হৈছিলে তাত কিছুমান এক্সিবিশ্যন হৈছিলে নেচাৰ ফটোগ্ৰাফী এক্সিবিশ্যন হৈছিলে ঠিক আছে লোকেল কুইজিন হাইলাইট কৰিছিলে তাত চ' ইয়াত আমি কি কৈছে এই ফেষ্টিভেলটো কেতিয়া হৈছিলে 14 ডিচেম্বৰত হৈছিলে ঠিক আছে 14 ডিচেম্বৰত হৈছিলে এণ্ড আগতে কি হৈছিলে আগতে এইটো নৱেম্বৰত ফেষ্টিভেলটো হৈছিলে এতিয়া কি কৰি দিলে এতিয়া 14 ডিচেম্বৰলৈ লৈ আহিলে ডিচেম্বৰত মাহলৈ লৈ আহিলে ঠিক আছে চ' শিৰোমণি দলে এওঁ এজন আৰ্টিষ্ট হয়
এওঁৰ মানে এওঁ বিভিন্ন ধৰণ এওঁৰ যিখিনি মানে এটেম্প্ট আছিলে ঠিক আছে তেওঁৰ মানে এই ফেষ্টিভেলৰ নামটো তেওঁ বেচিকেলি তেওঁ কি কৰিছিলে তেওঁ আনিছিলে এণ্ড লগতে ছ'চিয়েল এৱেৰনেছ বা এনভাইৰমেণ্টেল এৱেৰনেছ ৰেইজ স্প্ৰেড কৰিবৰ কাৰণে ঠিক আছিলে চ' আমি ইয়াত এতিয়া কি হ'ল আমি দুলুং নেচাৰ দুলুং সুবনশ্ৰী নেচাৰ ফেষ্টিভেলৰ ওপৰত চালোঁ ঠিক আছে চ' এতিয়া কিছুমান কুৱেশ্যনছ চাম এই কুৱেশ্যনছখিনি ইয়াত দি দিছোঁ আমি চ' ইয়াত কি কৈছে যে why was the 2025 edition of the festival rescheduled from November to December চ' আগতে কি হৈছিলে আগতে নৱেম্বৰত হৈছিলে বাট এতিয়া কি কৰিলে ডিচেম্বৰলৈ লৈ আহিলে চ' কিয় ডিচেম্বৰলৈ লৈ আহিলে সুধিছে ঠিক আছে ইয়াত অপশ্যনছ দিছে যে বিকজ of lack of government funding okay due to unexpected flooding in the Subansiri to coincide with the Bihu holidays to allow local farmers to finish the rice harvest so ইয়াৰ আপোনালোকে উত্তৰটো ক'ব ঠিক আছে নেক্সট হৈছে যে The Dulung Reserve Forest is famous for being home to which rare medicinal plant mentioned during the festival. So, festivalৰ সময়ত কি হৈছে Dulung Reserve Forestৰ যিটো এটা মানে তাত এটা ফেমাছ এটা মেডিচিনেল প্লান্ট আছে চ' সেই প্লান্টটোৰ ওপৰত সুধিছে সেই প্লান্টটো কোনটো হয় সুধিছে ইয়াত অপশ্যন দি থোৱা গৈছে আমি অলপ আগতে পঢ়ি আহিছিলোঁ যে চিয়ানাহৰ এটা মেডিচিনেল প্লান্ট হয় ঠিক আছে এইটো ইম্পৰ্টেণ্ট হৈ যাব পাৰে ঠিক আছে After that, which autonomous council is the lead organizer of Dulung Subansiri Nature Festival? So, Dulung Subansiri Nature Festival or kuntu lead organizer hoy autonomous council yat missing autonomous council hoy ami pohiye islu missing autonomous council upor thik ase so amar Dulung reserve মানে Dulung Subansiri Nature Festival jitu hoy hetu topic tu ami aji cover korisu and it is very very important for our exam perspective আমি আজিকালি দেখিছোঁ ইণ্ডিজিনিয়াছ কমিউনিটিজবিলাকৰ যিখিনি টপিক আছে সেইবোৰৰ ওপৰত কুৱেশ্যনছ বনাই দিয়ে ঠিক আছে এক্সামত চ' ইট ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এণ্ড আমি মানে প্ৰত্যেকটো দিনে কি কৰিম এটা টপিক লৈ আহিম আৰু সেই টপিকটোৰ ওপৰত কুৱেশ্যনছ ফ্ৰেম কৰি আনিম যাতে আপোনালোকৰ সহায় হ'ব কুৱেশ্যনছখিনি এটেম্প কৰিব আপোনালোকে ইয়াত এটা কুৱেশ্যন যিহেতুকে মই এৰি দিছোঁ সেই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে কমেণ্ট ছেকশ্যনত গৈ জনাই দিব ঠিক আছে এই কুৱেশ্যনটোৰ এনচাৰ আপোনালোকে কমেণ্ট ছেকশ্যনত গৈ জনাই দিব এণ্ড আমাৰ PDFটো আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত গৈ ডাউনলোড কৰিব পাৰিব ঠিক আছে আমি সকলোবোৰ টেলিগ্ৰাম চেনেলত দি দিম আপডেটেড থাকিম এণ্ড আমাৰ ক্লাছটো ইমানে আছিলে আজি Thank you so much. Do subscribe to our channel, Axom Porikhya Pro.